নমস্কাৰ, গুড ইভিনিং সকলোকে। আমাৰ কাংকান ধেমাজি সন্ধিয়া লাইফলৈ আমি বৰ্তমান লাইফ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু লাইফটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ হোৱাইট টচত খুব ধুনীয়াকৈ বনোৱা হৈছে। এযোৰ ল'ব পাৰিব 6,800 ৰুপিজ, 6,800 টকাত ল'ব পাৰিব এই পিয়ৰ হোৱাইট টচৰ ধুনীয়া যোৰা। 6,800 ৰুপিজৰ ৰেডিটোৱে থাকিব। এযোৰ হৈছে কটন ৰুণী, ইয়াৰ দাম হ'ব 2,400 ৰুপিজ, লগতে ৰেডিটোৱে পাব 2,400 টকা ল'ব পাৰিব এই কটন ৰুণী এই ধুনীয়া যোৰা। অনিতা বা গুড ইভিনিং, অঁ মানে ফোনটো দিবিচোন। আৰু এযোৰ হৈছে পিয়ৰ টচত, এযোৰ ল'ব পাৰিব 6,500 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব 6,500 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা। এযোৰ হৈছে কটন কেঁচা পাটত, ইয়াৰ দাম হ'ব 3,300 টকা, লগতে ৰেডিটোৱে পাব 3,300 ৰুপিজত ল'ব পাৰিব কটন কেঁচা পাটৰ ধুনীয়া যোৰা। এযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি, এযোৰ ল'ব পাৰিব 4,500 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। অকণমান এফালে আহি দেখোন, 4,500 টকাত ল'ব পাৰিব। জ্যোৎস্না বা শুভ সন্ধিয়া। আৰু এযোৰ হৈছে কটন কেঁচা পাট, এযোৰ ল'ব পাৰিব 3,300 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব 3,300 টকাত ল'ব পাৰিব। এযোৰ হৈছে পদ্মিনী কটনৰ, এযোৰ চেল্ফ বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 4,700 ৰুপিজ, লগতে ৰেডিটোৱে পাব। এযোৰ হৈছে পদ্মিনী কেঁচা পাট, ইয়াৰ দাম হ'ব 3,300 টকা, লগতে ৰেডিটোৱে থাকিব 3,300 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ ডাইট টচত, ইয়াৰ দাম হ'ব 6,800 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। আৰু যিসকলে জইন হৈ আছে, প্লিজ আমাৰ কি হৈ গ'ল, ৰি কানেক্ট হৈ গ'ল যে। এযোৰ ল'ব পাৰিব 2,400 ৰুপিজ। ময়ূৰী বা গুড ইভিনিং, আজিৰ ভিডিঅ'বোৰ আহিছে, থেংক ইউ। আৰু এযোৰ হৈছে পিয়ৰ ডাইট, এযোৰ ল'ব পাৰিব 7,500 টকা, লগতে ৰেডিটোৱে থাকিব। আৰু ধেমাজি বিপণীখনৰ পৰা প্ৰত্যেকযোৰ কাপোৰে ৰেডিটোৱে থাকিব। এযোৰ কটন ৰুণী গেৰত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 2,500 ৰুপিজ, লগতে ৰেডিটোৱে পাব 2,500 টকাত ল'ব পাৰিব। জয়া বা গুড ইভিনিং, এযোৰ হৈছে পদ্মিনী কেঁচা পাট, এযোৰ ল'ব পাৰিব 3,400 ৰুপিজ, লগতে ৰেডিটোৱে পাব 3,400 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন নুনী, এযোৰ ল'ব পাৰিব 2,300 ৰুপিজ, 2,300 টকাৰ ৰেডিটোৱে পাব এই কটন নুনী ধুনীয়া যোৰা। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ ডিব্ৰুগড় ল'ব পাৰিব ডিব্ৰুগড়ৰ মিলন নগৰ অসমী সংঘৰ অপজিটত, গুৱাহাটীত ল'ব পাৰিব গুৱাহাটীৰ বেলতলা ৱাৰলেছ কে এফ চি অপজিটত। এযোৰ হৈছে পিয়ৰ টচত, এৰী আৰু কপাৰ গুণা ৱৰ্কত কৰা হৈছে। এযোৰ ল'ব পাৰিব 6,700 ৰুপিজ। এযোৰ হৈছে পদ্মিনী কেঁচা পাট, এযোৰ ল'ব পাৰিব 3,300 টকা, 3,300 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা। এযোৰ হৈছে পিয়ৰ টচত, চিয়াম ডিজাইনত বনোৱা হৈছে সৰু সৰু বুটা কৰি। এযোৰ ল'ব পাৰিব 6,800 টকা, 6,800 ৰুপিজৰ ৰেডিটোৱে থাকিব। এযোৰ হৈছে কটন নুনি, এইটোৰ চেল্ফ বৰ্ডাৰ কৰি বনোৱা হৈছে 3,700 টকাৰ ৰেডিটোৱে থাকিব, 3,700 ৰুপিজৰ ল'ব পাৰিব। নিৰ্মালী বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। এযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1750, 1750 টকাত ল'ব পাৰিব। গুৱাহাটীত পামনে কাপোৰবোৰ? হয় হয় পাব। আৰু এযোৰ হৈছে পিয়ৰ ডাইটছ,
এজোৰ সেল বৰ্ডাৰ কৰি বনোৱা হৈছে। ইয়াৰ দাম হ'ব 6,800 ৰুপিজ, 6,800 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচা পাটৰ, এইযোৰ ডুমচুঙৰ ডিজাইন কৰি বনোৱা হৈছে। ইয়াৰ দাম হ'ব 6,200 টকা, 6,200 টকাৰ ৰেডি টু ৱেৰ থাকিব। প্ৰজ্ঞা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। অ মানে ফোনটো দিবিচোন আকৌ। এইযোৰ হৈছে কটন নুনি হোৱাইটত চেল বৰ্ডাৰ কৰি বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3,700 টকা, 3,700 টকাৰ ৰেডি টু ৱেৰ থাকিব। পটককৈ হেৰি হৈ গ'ল নহয়। এইযোৰ হৈছে পদ্মিনী কেঁচা পাট, এইযোৰ ল'ব পাৰিব 4,250 ৰুপিজ। আৰু এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750, 1,750 টকাৰ ৰেডি টু ৱেৰ থাকিব। যিসকলে জইন হৈ আছে প্লিজ আমাৰ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে আমাৰ পেজটো ফ'ল' কৰি ৰাখিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে, 3,700 টকাত ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750 ৰুপিজ, 1,750 টকাত ল'ব পাৰিব। ববিতা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। আৰু এইযোৰ হৈছে পিয়ৰ ডাইট টচত, এইযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে আৰু ৰেডি কৰি থোৱা আছে ধুনীয়াকৈ। এইযোৰ ল'ব পাৰিব 8,200 টকা। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1750, লগতে ৰেডি টু ৱেৰ থাকিব, 1,750 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3,700 ৰুপিজ, লগতে ৰেডি টু ৱেৰ থাকিব। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750, 1,750 টকাৰ ৰেডি টু ৱেৰ থাকিব। ছিংগল মেখেলা দেখাব বা ছিংগল মেখেলা কি হয় চাব। আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ, এইযোৰ বডিটোত বুটা আছে ন, এইযোৰ খুব ধুনীয়া, এইযোৰ ল'ব পাৰিব 6,500 ৰুপিজ। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2,300 ৰুপিজ, 2,300 টকাৰ ৰেডি টু ৱেৰ পাব। এই কটন নুনি ধুনীয়া যোৰা, এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2,300 টকা, 2,300 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা। আৰু এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2,400 টকা, 2,400 ৰুপিজৰ ৰেডি টু ৱেৰ পাব এই কটন নুনি ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ ডাইট টচত, এইযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 7,500 ৰুপিজ, লগতে ৰেডি টু ৱেৰ থাকিব, 7,500 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ গেৰ ডিজাইন কৰি বনোৱা হৈছে, 2,500 টকাৰ ৰেডি টু ৱেৰ থাকিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933, আৰু ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538। এইযোৰ হৈছে পিয়ৰ ডাইটচ, এইযোৰ ল'ব পাৰিব 6,800 ৰুপিজ। এইযোৰ হৈছে কটন নুনি, এইযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে, 3,700 টকাৰ ৰেডি টু ৱেৰ পাব, 3,700 ৰুপিজত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ডাইটচ, এইযোৰ ল'ব পাৰিব 7,150 ৰুপিজ, লগতে ৰেডি টু ৱেৰ থাকিব। আমাৰ মৰ্ণিং লাইফৰ পৰা এতিয়া সন্ধিয়া লাইফলৈকে কাপোৰবোৰ আমি বৰ্তমান অকণমান চেল দি দিয়া হৈছে, অনলাইন চেল দিয়া হৈছে মৰ্ণিং লাইভৰখিনি আৰু এতিয়া ইভিনিঙৰখিনি, কালিলৈ 12টালৈকে থাকিব। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750, ছিংগুল গেৰু চাদৰ দেখাব ব্লু ব্লেক ৰেডত। আৰু এইযোৰ হৈছে পিয়ৰ ডাইটচ, এইযোৰ কিন্তু পটিটো নাই, সেইকাৰণে এইযোৰ কাপোৰ ল'ব পাৰিব 6,100 ৰুপিজত। জোনালী বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750 ৰুপিজ, 1,750 টকাত ল'ব পাৰিব কটন চিল্কৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পদ্মিনী কটনৰ, গোটেই হল বডি ৱৰ্ক কৰা হৈছে। ইয়াৰ দাম হ'ব 6,700 ৰুপিজ, 6,700 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ ডাইটচ, এইযোৰ ল'ব পাৰিব 7,150 ৰুপিজ, লগতে ৰেডি টু ৱেৰ থাকিব, 7,150 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3,700 ৰুপিজ, 3,700 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ডাইটচ, এইযোৰ ল'ব পাৰিব 8,200 টকা, 8,200 টকাত ল'ব পাৰিব পিয়ৰ ডাইটচৰ ধুনীয়া যোৰা। কি হ'ল
Sinki ba good evening, Junali ba good evening. Aru eju hoise Padmini kesa pat. Eju lobo paribo 4250 rupees. Eju hoise cotton nuni. Iyar dam hobo 2300 taka. Logote ready to wear pabo. 2300 rupees hol lobo paribo cotton nuni jura. এজোৰ হৈছে পদ্মিনী কেছাপাট এজোৰ লব পাৰিব 4250 rupees 4250 taka লব পাৰিব এই ধুনিয়া জোৰা এজোৰ হৈছে সিল্ক কটন এজোৰ লব পাৰিব 1750 1750 taka লব পাৰিব সিল্ক কটনৰ জোৰা মঞ্জুবা গুড ইভিনিং ধুনিয়া কাপোৰ সাবলে হেগলো থ্যাংক ইউ পিওৰ এৰি ডিএমসি গুলি লগ লাগে দুজু দেখাব নেকি পিওৰ এৰি ন পিওৰ এৰি আপোনাৰ ডিএমসি নহব পটি নহুৱা জু সাদৰখন কিমান লিহল চাই দিবা নেকি ও হেজু সাদৰখন ঠিকই আছে 290 295 তেনে গৈ আছে তথাপি এবা চাই দিম বাৰু এজু হৈছে কটন নুনি 2500 টকা লব পাৰিব এজু হৈছে সিল্ক কটনৰ জোৰা এজু লব পাৰিব 1750 1750 টকা লব পাৰিব এই সিল্ক কটনৰ ধুনিয়া জোৰা এজু হৈছে পিয়ৰ টছন এজু লব পাৰিব 7300 টকা ওচালে এজু দিলু এজু হৈছে পিয়ৰ হোৱাইট টছন সেল বৰ্ডাৰ কৰি বনোৱা হৈছে 6500 টকা ৰেডি টু ৱেৰ থাকিব 6500 rupees or lobo paribo, eight hunia jura. Ezu hoise silk cotton, ezu contrast or bonma hoise, yardam hobo 1650 rupees. Huloho monsastoka ready to it hakibo. Ami bottoma life a hia su kankan hemaji pora, ama dukankon hoise, hemaji, sakit hoso honmokot, rasutel or kakot. Ezu hoise pure ditos, 6700 rupees or ready to it hakibo. এজু হৈছে সিল্ক কটন ইয়াৰ দাম হ'ব 1750 লগতে ৰেডি টু ৱেৰ থাকিব 1750 টকা লব পাৰিব এজু হৈছে পদ্মিনী কটনৰ খুবেই ধুনিয়া এজু লব পাৰিব 3700 rupees লগতে ৰেডি টু ৱেৰ পাব 3700 টকা লব পাৰিব এজু হৈছে সিল্ক কটন এজু লব পাৰিব 1750 লগতে ৰেডি টু ৱেৰ পাব 1750 টকা ৰেডি টু ৱেৰ থাকিব কটন সিল্কৰ জোৰা এজু হৈছে পদ্মিনী কটন ইয়াৰ দাম হ'ব 3300 টকা 3300 টকা লব পাৰিব মলেবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এজু হৈছে সিল্ক কটন এজু লব পাৰিব 1750 1750 টকা লব পাৰিব এজু হৈছে কটন নুনি এজু লব পাৰিব 2300 টকা 2300 rupees ৰেডি টু ৱেৰ থাকিব আমি বৰ্তমান লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ সাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এজু হৈছে পিয়ৰ টছৰ সেল বৰ্ডাৰ কৰি বনোৱা হৈছে কিন্তু মাজৰটো ব্ৰকেট হ'ব এজু ল'ব পাৰিব 6500 টকা এজু হৈছে কটন নুনি এজু ল'ব পাৰিব 2400 rupees 2400 টকা ৰেডি টু ৱেৰ থাকিব আৰু আজি মৰ্ণিং লাইভৰ পৰা আৰম্ভ কৰি আমাৰ সন্ধিয়া লাইভৰ কাপোৰ সন্ধিয়া লাইফৰ লৈকে অহাকালিলৈ মৰ্ণিং 12টালৈকে আমাৰ এই চেলটো দিয়া হৈছে যিহেতু আজি প্ৰায়বোৰ কাপোৰ আমি চেলতে দিছোঁ এইযোৰ হৈছে কটন নুনি 2400 টকাত ল'ব পাৰিব কিন্তু কটন নুনিটো দিব পৰা নাই কাৰণ সেই কটন নুনিটো একেবাৰে আমাৰ নাথাকেগৈ আৰু এইযোৰ হৈছে পিয়ৰ কটন ইয়াৰ দাম হ'ব 2150 টকা মোৰ মেছেজ কিয় চোৱা নাই বা অ মেছেজ চোৱা নাই নেকি মেছেজ কি হ'ল এতিয়া যিটো ফোন লৈ আছোঁ এইটো ফোন যিটো ফোনৰ পৰা লাইভ কৰি আছোঁ এই ফোনটো আমি মেছেজ চাওঁ এতিয়া মেছেজ চাবলৈ নোৱাৰিম কাৰণ আমাৰ লাইভ চলি আছে যে এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ চিয়াম ডিজাইনত বনোৱা হৈছে 6800 টকাত ল'ব পাৰিব এইযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1800 টকা 1800 টকাত ল'ব পাৰিব চিল্ক কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে পদ্মিনী কটন এইযোৰ ল'ব পাৰিব 3300 টকা 3300 টকা ৰেডি টু ৱেৰ থাকিব এই পদ্মিনী কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে খাদী কটন ইয়াৰ দাম হ'ব 2200 টকা 2200 টকাত ল'ব পাৰিব এই খাদী কটনৰ ধুনীয়া যোৰা বা হেভি মিচিং কাপোৰ লাগে মিচিং কাপোৰ হেভি দুযোৰমান দেখুৱালৈ পায় এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা
এজু হৈছে কটন ননি এজু লব পাৰিব 2400 টকা 2400 ৰুপিছৰ ৰেডি টু ৱে থাকিব এজু হৈছে পদ্মিনী কটনৰ সেল বৰ্ডাৰ এজু লব পাৰিব 3150 ৰুপিছ লগতে ৰেডি টু ৱে পাব 3150 টকা লব পাৰিব এজু হৈছে কটন ননি এজু হৰু হৰু বুটা কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 2300 টকা 2300 টকা লব পাৰিব কটন ননিয়ে ধুনীয়া জোৰা এজু হৈছে কটন ননি এজু সেল বৰ্ডাৰ কৰি বনোৱা হৈছে 3700 টকা লব পাৰিব এজু হৈছে পদ্মিনী কটনৰ এজু সেল বৰ্ডাৰ কৰি বনোৱা হৈছে 5200 টকাৰ ৰেডি টু ৱে থাকিব 5200 ৰুপিছত লব পাৰিব এজু হৈছে কটন ননি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱে পাব 2300 ৰুপিছত লব পাৰিব এজু হৈছে কটন ননি এজু সেল বৰ্ডাৰ কৰি বনোৱা হৈছে 3700 টকা লব পাৰিব এজু হৈছে খাদী কটন ইয়াৰ দাম হ'ব 2150 টকা 2150 টকাৰ ৰেডি টু ৱে থাকিব এৰী কাপোৰ দেখাই দিবা যদি সময় সুবিধা মিলে নিশ্চয় দেখুৱাম আৰু এজু হৈছে কটন ননি এজু ল'ব পাৰিব 2400 টকা কেতিয়াবা লাইভত সময় সুবিধা নিমিলা হৈ যায় আমাৰ কাপোৰ দেখুৱাবলৈ গতিকে আপোনালোকে সেইবাবে ভিডিঅ' কল কৰি চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নম্বৰ হৈছে 9678284538 এজু হৈছে পিয়'ৰ হোৱাইট টচত এজু ল'ব পাৰিব 6700 ৰুপিছ এজু হৈছে পদ্মিনী কটন এজু ল'ব পাৰিব 3300 টকা 3300 টকা ল'ব পাৰিব এই ধুনীয়া যোৰা এজু হৈছে খাদী কটন ইয়াৰ দাম হ'ব 2150 টকা এজু হৈছে পিয়'ৰ হোৱাইট টচত সৰু সৰু বিন্দি বুটা কৰি বনোৱা হৈছে এজুৰ ল'ব পাৰিব 6800 ৰুপিছ এজু হৈছে পদ্মিনী কটনৰ যোৰা এজুৰ ল'ব পাৰিব 4500 ৰুপিছ 4500 টকাৰ ৰেডি টু ৱে থাকিব এই ধুনীয়া যোৰা এজু হৈছে কটন ননি ইয়াৰ দাম হ'ব 2300 টকা 2300 টকা ল'ব পাৰিব এই কটন ননি ধুনীয়া যোৰা 2300 ৰুপিছৰ ৰেডি টু ৱে পাব আৰু আমাৰ সন্ধিয়া লাইভটো ইমানতে সামৰিছোঁ অহাকালিলৈ পুনৰ লগ পাম